উমৈহতীয়া হৃদয় দুখন ভাগি এতিয়া এহতীয়া হ'ল। শোকৰ সাগৰত উশাহবোৰ থমকি ৰ'ল। আজি শুক্লা ত্ৰয়োদশী, তোমাৰ মৃত্যু তিথি। এইবাৰো সত্য ঘূৰি নাহো বুলি দিয়া প্ৰতিশ্ৰুতি। বিগ্ৰহহীন মন্দিৰ হলিতাহীন চাকি, অসহনীয় মনোকষ্টৰ বিকল্পৰে দগ্ধিত হৃদয় মোৰ কেৱল প্ৰেতপুৰী, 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 প্ৰেতপুৰী। বিশাল আকাশ সাক্ষী, উৰণীয়া বতাহ সাক্ষী, কালিকা লগা মন্দিৰবোৰ সাক্ষী। চিৰ শান্তিত শুৱাই ৰাখিছো তোমাক হৃদয়ৰ গহ্বৰত মোৰ। তোমাৰ উশাহেৰে এতিয়া উজিছো নিত্য শ্বাসত্ৰ প্ৰেমময় প্ৰবাহ হৈ। বুজো মই, অনুভৱ কৰো বিদায় বেলাৰ সেই কৰুণ চাৱনি। সংগীবিহীনতাৰে গতি কৰা জীৱন সুতি, একেই নিয়তিৰ নীতি। দায়িত্ব আৰু কৰ্তব্য সামৰি মোৰো একেই হব শেষ স্বয়ং পাতি। হোমৰ জুইৰ স্মৃতিক সাক্ষী কৰি সুধিব খোজো, এই সৰল ৰৈক্ষিক জীৱন গতিত কিয় পৰিল জ্যোতি, কিয় পৰিল জ্যোতি, কিয় পৰিল জ্যোতি, কিয় পৰিল জ্যোতি, কিয়? হেৰাই যোৱা ৰাগজাননী কাহানি বা পাইছিলা নেকি? কোৱাচোন কোৱা। সুবাগ্নিৰ কাষত বেদমন্ত্ৰ উচ্চাৰণ শুদ্ধকৈ নকৰিলা নহয়? মোৰ দুপিয়ালে নহয়, ফুটাই কোৱা। আৰু অভিমান এৰি তোমাৰ আত্মাৰ সুভাষ বিয়পাই ওচৰ চাপি মোৰ কাষতে বহা। তেতিয়াহে শুনিবা, অনুভৱো কৰিবা মোৰ আৰ্তনাদী আত্মাৰ হৃদয় ভুকুৱাই যোৱা কৰুণ গাথা। বহু কথা আছে কবলৈ জানা, তুমি যোৱাৰ পিছত চোকা কাইবোৰ চিনোতেই বহু দিন গল। দুখ যাতনাৰে মিতিৰালি পাতিলো, চতুৰ সৰল মুখা পিন্ধা নিপিন্ধা মানুহবোৰ চিনিলো। কাইটিয়া জীৱন যাপনৰো এক সুকীয়া মাদকতা আছে জানা। বিস্ময়কৰ গুণে বিশ্বাস, তাক সযতনে ৰাখিছো। তুমি থকা মনৰ গোপন কোঠাত আতি আতি বান্ধি ৰাখিছো সেই সুখ স্মৃতিৰ অভিজ্ঞতা ৰাধা। কাষতে থকা মোৰ শোকৰ ভৱনটো কিন্তু আজি 5 বছৰেও আৰোগ্য নহল। ৰোগী হৈয়ে ৰল, ৰোগী হৈয়ে ৰল। হৃদয় পলকত তোমাৰ ভাল পোৱাবোৰ অংকুৰিত হৈ প্ৰাণত সোমাই চেতনা জগাই এজোপা বিশাল বটবৃক্ষ হল। প্ৰাণৰ কুণ্ডলীত মেৰাই মেৰাই গভীৰতাত
খুটি পুতিলা মনৰ জোৰণি তুমি ক'তনো জগৰ লাগিল হা ঠেহ পাতি অভিমানেৰে নিয়তিৰ হাতত ধৰি অসীমলৈ গুচি গলা আজি তুমি আৰু মই দুখন পৃথিৱীৰ দুটা অস্তিত্ব এক শ্বেত আৰু এক ছায়া এক শ্বেত আৰু এক ছায়া এক শ্বেত